Hello all, welcome to Diyamou Silk House. মই মৌসুমী ভুই আপোনালোক সকলোকে ডিয়ামৌ সিল্ক হাউসলে স্বাগতম জানাইছো ডিয়ামৌ সিল্ক হাউসত আপোনালোকে বিভিন্ন ধৰণৰ বুয়া মেখেলা চাদৰ পাব আৰু সকলো বিলা মেখেলা চাদৰ ইমানে ধুনিয়াকে বুটা বসা যদি আপোনালোকে আমাৰ কালেকচন বিলাক চাব বিচাৰে তেন্তে হলে প্লিজ ভিডিওটো আপোনালোকে হেহৰকে চাব আৰু পাৰিলে আমাৰ ডিয়ামৌ মেখেলা চাদৰ কালেকচন ইউটিউব চেনেলটো সাবস্ক্রাইব কৰি লব আজি মই আপোনালোকৰ সৰ্ট মানে এই ভিডিওটোত আপোনালোকক ধুনিয়া ধুনিয়া মেখেলা চাদৰ দেখাম মই আপোনালোকক আজি দেখাম মিক্স পাটৰ মেখেলা চাদৰ বহুত ধুনিয়া হয় আৰু এয়া মিক্স পাটৰ মেখেলা চাদৰ অৰ্থাৎ সেমি সিল বুলিও কোৱা হয় আৰু সেমি সিল বা মিক্স পাটৰ কালেকচন বিলাক আপোনালোকে বিভিন্ন দামত আমাৰ দেখা পাব আৰু আপোনালোকে যদি লব বিচাৰে আমাৰ হোৱাটছআপ নাম্বাৰ দিয়া আছে 8822847768 এই নাম্বাৰটোত আপোনালোকে হোৱাটছআপত যোগাযোগ কৰিব আপোনালোকে যদি লব বিচাৰে অনলাইন আৰু অফলাইন দুয়োটা প্ৰক্ৰিয়াৰে লব পাৰিব আপোনালোকে অনলাইন জৰিয়তে বুকিং কৰি লব পাৰিব তাৰোপৰি আপোনালোকে আমাৰ বিভিন্ন জিলাত সাব ব্ৰাঞ্চ আছে তাৰ পৰা আপোনালোকে কেছ অন ডেলিভাৰি ল'ব পাৰিব আৰু তাৰোপৰি আপোনালোকে আমাৰ দোকানলৈ আহিব পাৰিব আমাৰ দোকানখন আছে মঙলদৈ দৰং ডিষ্ট্ৰিক্ট চিকদাৰ মাৰ্কেট ছেকেণ্ড ফ্ল'ৰ ডিয়ামৌ সিল্ক হাউচ গতিকে আজিৰ নতুন কালেকশ্যনবিলাক আপোনালোকক দেখাব ওলাইছোঁ আহকচোন চাওক এইটো বহুত ধুনীয়া প্ৰথম যোৰাটো আপোনালোকক দেখাব লৈছোঁ এইটো হৈছে এটা ছেমি চিল্ক মেখেলা চাদৰ আৰু খুব ধুনীয়াকৈ বুটা বসা আছে এইটো হৈছে ইয়াৰে আচল আচলটো তেনেকৈ মগৰ বুটা গল্ডেন বুনাৰ কাম কৰা আছে আৰু ফুটাৰ কাম কৰা আছে গ্ৰীণ কালাৰ খুব ধুনীয়া আহল বহল এখন চাদৰ হয় এইখন আৰু ইয়াৰ লগত আছে মেখেলা আৰু ব্লাউজ পিচ মেখেলা আছে এইখন হৈছে মেখেলা খুব ধুনীয়া মেখেলাখন গ্ৰীণ কালাৰ আৰু বুনাৰ কাম কৰা আছে মেখেলাখনত এইখন হৈছে মেখেলা এইটো যোৰা আপোনালোকে আমাৰ পৰা ক্ৰয় কৰিব পাৰিব মাত্ৰ 2000 টকাত অৰ্থাৎ 2000ত আপোনালোকে এই যোৰাটো ক্ৰয় কৰিব পাৰিব খুব ধুনীয়া হ'ব আৰু ব্লাউজ পিচটো হ'ব কণ্ট্ৰাষ্ট ব্লাউজ পিচটো মেখেলাটোৰ কালাৰে ব্লাউজ পিচ হ'ব এইটো হ'ব ইয়াৰে এটা ধুনীয়া ব্লাউজ পিচ আছে চিম্পল ব্লাউজ পিচ এটা চাইড পটি থাকিব ব্লাউজ পিচ আন এটা যোৰা হ'ল এইটো মুগা কালাৰ চাদৰখন খুব ধুনীয়া এইটো এটা ছেমি চিল্ক মেখেলা চাদৰ চাদৰ হয় এইখন স্কাই ব্লু আৰু গল্ডেন কালাৰ গুণাৰ কাম কৰা আছে এইটো হৈছে আচল আচলটো খুব ধুনীয়া হয় আৰু ইয়াতে ছাইড পটি নাথাকে কাপোৰযোৰত কাৰণ ইয়াতে কাষৰলৈকে ডিজাইন কৰা থাকে খুব ধুনীয়া হয় এইখন চাদৰখন আৰু লগত আছে মেখেলা আৰু ব্লাউজ পিচ ছাইড পটি এইখন হ'ব মেখেলা ইয়াৰে এখন মেখেলা হ'ব খুব ধুনীয়া এখন মেখেলা মেখেলাখনত ওপৰলৈকে গুণাৰ কাম কৰা আছে আৰু ব্লাউজ পিচ এটা ইয়াৰ লগত থাকিব ব্লাউজ পিচটো হ'ব চিম্পুল গতিকে এই কাপোৰযোৰ আপোনালোকে আমাৰ পৰা ক্ৰয় কৰিব পাৰিব মাত্ৰ 2000 টকাত এয়া এটা বিৰাট ধুনীয়া এইটো মুগা কালাৰ চাদৰখন হ'ব কণ্ট্ৰাষ্ট যোৰা এইখন চাদৰ খুব ধুনীয়াকৈ গুণা আৰু সূতাৰ কাম কৰা আছে পাৰ্পল আৰু গল্ডেন কালাৰ গুণা আৰু সূতাৰ কাম কৰা এখন বিৰাট ধুনীয়া এখন চাদৰ আৰু এইটো হৈছে ইয়াৰে আচল আৰু লগত আছে মেখেলা এইখন হ'ব মেখেলা খুব ধুনীয়া এখন মেখেলা আছে আৰু ব্লাউজ পিচটো হ'ব চিম্পল আৰু মেখেলাখনৰ কালাৰত হ'ব ব্লাউজ পিচটো খুব ধুনীয়া যোৰাটো আপোনালোকে আমাৰ পৰা ক্ৰয় কৰিব পাৰিব মাত্ৰ 2000 টকাত এয়া এখন খুব ধুনীয়া চাদৰ কণ্ট্ৰাষ্ট হয় ছেমি চিল্ক কণ্ট্ৰাষ্ট যোৰা খুব ধুনীয়া পিংক কালাৰ ৰাণী পিংক কালাৰ আৰু গল্ডেন কালাৰ ৱৰ্ক কৰা আছে আৰু এইখন চাদৰখনৰ আচল হ'ব এইটো হ'ব আচল আৰু লগত আছে মেখেলা মেখেলাখনো খুব ধুনীয়া এইখন হ'ব মেখেলা মেখেলাখন খুব ধুনীয়া ওপৰলৈকে গুণাৰ কাম কৰা আছে বিৰাট ধুনীয়া গুণাৰ বুটাৰ কাম কৰা আছে আৰু ব্লাউজ পিচটো হ'ব চিম্পুল যথেষ্ট ধুনীয়া এটা মেখেলা চাদৰ যোৰা আৰু এই যোৰাটো আপোনালোকে আমাৰ পৰা মাত্ৰ 2000 টকাত ক্ৰয় কৰিব পাৰিব এইখন বহুত ধুনীয়া হয় চাদৰ আৰু এইটো যোৰা অৰেঞ্জ কালাৰ খুব ধুনীয়া এটা অৰেঞ্জ কালাৰ যোৰা ব্লাউজ পিচ আছে লগত মেখেলা চাদৰ ব্লাউজ পিচ আছে এইটো অৰেঞ্জ কালাৰত গ্ৰীণ কালাৰ আৰু ব্লু কালাৰ বুটাৰ কাম কৰা আছে এটা খুব ধুনীয়া ডিজাইন থকা ছেমি চিল্কৰ মেখেলা চাদৰ আৰু এইটো হৈছে ইয়াৰে আচল আৰু এয়া হ'ল ছাইড পটি ছটা আছে আৰু এইখন হ'ব ইয়াৰে চাদৰ খুব ধুনীয়া আৰু আহল বহল হ'ব লগত থাকিব এখন মেখেলা এইখন হৈছে মেখেলা খুব ধুনীয়া এখন মেখেলা আছে আহল বহল আছে আৰু এইখন মেখেলা চাওকচোন খুব ধুনীয়া ইয়াৰ বুটাবিলাক চাওক মেখেলা পিচ
এটো হৈছে ব্লাউজ পিস এটা হেভি কাম কৰা হেভি ওয়ার্ক কৰা এটা ব্লাউজ পিস থাকিব আৰু কাপোৰ জোৰ আপোনালোকে বহুত ভাল পাব পিন্ধি আৰু কাপোৰ জোৰ আপোনালোকে আমাৰ পৰা ক্ৰয় কৰিব পাৰিব মাত্ৰ 1850 টকা এটো হৈছে ব্লাউজ পিস এটা খুব ধুনিয়া পিচ কালাৰ সেমি সিল্কৰ মেখেলা সাদৰ এখন হৈছে ইয়াৰে সাদৰ আৰু সাদৰখন যথেষ্ট আহল বহল আৰু এটো হৈছে ইয়াৰে আসল আসলটো খুব ধুনিয়াকৈ মিনা কৰা হৈছে পিংক আৰু গোল্ডেন কালাৰৰ বুটাত কাম কৰা হৈছে খুব ধুনিয়া এটা মিক্স পাটৰ মেখেলা সাদৰ আৰু ইয়াৰ লগত আছে আসল আছে লগত আছে সাইড পটি এই ছটা সাদৰখনৰ সাইড পটি থাকিব খুব ধুনীয়া আৰু লগত আছে এখন মেখেলা এখন হ'ব মেখেলা মেখেলাখন ওপৰলৈকে বুটা আছে আৰু ইয়াৰ লগত এটা থাকিব ব্লাউজ পিচ এখন মেখেলা চাওকচোন খুব ধুনীয়া মেখেলাখন আৰু এটা আছে ব্লাউজ পিচ এইটো হ'ব ব্লাউজ পিচ গোটেই মানে হাতত আৰু গোটেই গাত বুটা থকা এটা ধুনীয়া ব্লাউজ পিচ থাকিব কালাৰ কম্বিনেশ্যন বহুত বেছি ধুনীয়া কাপোৰযোৰ আপোনালোকে আমাৰ পৰা মাত্ৰ 1850 টকাত ক্ৰয় কৰিব পাৰিব কাপোৰযোৰ অৰ্থাৎ চেমি চিল্ক খুব ধুনীয়া হয় এইটো হৈছে ইয়াৰে আসল আসলটো ধুনীয়াকৈ বুটাৰ কাম কৰা আছে আৰু আসলৰ কালাৰটো হৈছে পিচ কালাৰ আৰু কাপোৰযোৰ কালাৰটো হৈছে অৰেঞ্জ কালাৰ ইয়াতে গ্ৰীণ কালাৰ আৰু ব্লু কালাৰ বুটাৰ কাম কৰা আছে আৰু আসলৰ কালাৰত এই ছটা চাদৰখনৰ ছাইড পটি আছে খুব ধুনীয়া হয় কাপোৰযোৰ আৰু আপোনালোকে পিন্ধিও ভাল পাব বহুত বেছি ধুনীয়া কালাৰ হৈছে কালাৰ কম্বিনেশ্যন বহুত বেছি ধুনীয়া আপোনাৰ তলৰ পাত্তাটোৰ কালাৰটো আৰু ছাইড পটি আৰু চাদৰ আসল ছেম কালাৰ এখন চাওক খুব ধুনীয়া এখন মেখেলা থাকিব আৰু লগত থাকিব এটা বিৰাট ধুনীয়া অল অভাৰ কাম কৰা ব্লাউজ পিচ এইটো হেভি ৱৰ্ক কৰা এটা ব্লাউজ পিচ থাকিব খুব ধুনীয়া যদি আপোনালোকে ল'ব বিচাৰে এই যোৰাটো আপোনালোকে মাত্ৰ 1850 টকাত আমাৰ পৰা ক্ৰয় কৰিব পাৰিব খুব ধুনীয়া বেবি পিংক কালাৰৰ ছেমি চিল্ক আৰু গোটেই গাত গুণাৰ কাম কৰা আছে গুণা আৰু গুণা ইয়াতে আছে গোল্ডেন আৰু চিলভাৰ গুণাৰ কাম কৰা হৈছে খুব ধুনীয়া হয় এইটো হৈছে ইয়াৰে আসল আসলটো খুব ধুনীয়া চিলভাৰ আৰু গোল্ডেন কালাৰ গুণাৰ কাম কৰা আছে আৰু চাদৰখনৰ হ'ব 6টা ছাইড পটি মানে বহুত বেছি ধুনীয়া কাপোৰযোৰ আপোনালোকে এই কাপোৰটো পিন্ধি চাব পাৰে বেবি পিংক কালাৰ গোটেই হেভি ৱৰ্ক কৰা আৰু লগত আছে মেখেলা এখন হ'ব মেখেলা মেখেলাখনৰ ওপৰলৈকে বুটা আছে চাওক খুব ধুনীয়া এখন মেখেলা থাকিব ইয়াৰ লগত এখন মেখেলা আৰু ব্লাউজ পিচ আছে ব্লাউজ পিচটো অল অভাৰ কাম কৰা এটা বিৰাট ধুনীয়া এইটো এটা ব্লাউজ পিচ হ'ব ব্লাউজ পিচটো চিলভাৰ গুণাৰ কাম কৰা আছে আৰু এটা ছাইড পটি আছে আৰু এই যোৰাটো আপোনালোকে আমাৰ পৰা মাত্ৰ 2500 টকাত ক্ৰয় কৰিব পাৰিব 2500 এইটো এটা খুব ধুনীয়া যোৰা আৰু গ্ৰীণ কালাৰ আৰু ইয়াতে আছে গোল্ডেন আৰু চিলভাৰ গুণাৰ কাম কৰা আছে এইটো হৈছে চাদৰখনৰ আসল খুব ধুনীয়া হয় আসলটো চাওকচোন আৰু ইয়াৰ মাজত সৰু সৰু বুটা আছে ডাঙৰ বুটা আছে গোটেই কাপোৰযোৰ সৰু বুটা আৰু ডাঙৰ বুটাৰ অল অভাৰ কাম কৰা এযোৰ বিৰাট ধুনীয়া মেখেলা চাদৰ ছেমি চিল্ক আৰু ইয়াৰ লগত আছে এখন মেখেলা এখন আছে মেখেলা মেখেলাখন খুব ধুনীয়া আৰু ওপৰলৈকে বুটা আছে চাওক ওপৰলৈকে বুটা থকা এখন মেখেলা থাকিব এইখন হ'ব ইয়াৰে মেখেলা ধুনীয়া হয় আৰু ব্লাউজ পিচ এটা থাকিব ব্লাউজ পিচটো অল অভাৰ কাম কৰা এইটো গোটেই গাত গুণাৰ কাম কৰা এটা ব্লাউজ পিচ থাকিব আৰু কাপোৰযোৰ আপোনালোকে আমাৰ পৰা মাত্ৰ 2500 টকাত ক্ৰয় কৰিব পাৰিব এইটো এটা খুব ধুনীয়া কালাৰ ডুৱেল কালাৰ হয় গ্ৰীণ আৰু য়েল্ল' কালাৰ দি বোৱা হৈছে খুব ধুনীয়া এটা হেণ্ডমেড ছেমি চিল্কৰ মেখেলা চাদৰ অল অভাৰ কাম কৰা সৰু বুটা আৰু ডাঙৰ বুটাৰ কাম কৰা আছে আৰু গেৰ' ডিজাইন এইখন হৈছে ইয়াৰে চাদৰ আৰু এই চাদৰখনৰ এইটো হৈছে আসল এইটো হৈছে আসল খুব ধুনীয়া এটা আসল আছে ধুনীয়াকৈ মিনা কৰা আছে আৰু লগত আছে ছাইড পটি এই ছটা হ'ল চাদৰখনৰ ছাইড পটি খুব ধুনীয়া হয় চাদৰখন চাওকচোন আৰু আসলটোও ধুনীয়া আৰু এখন মেখেলা আছে ইয়াৰ লগত এইখন হৈছে মেখেলা মেখেলাখন ওপৰলৈকে বুটা আছে এইখন যথেষ্ট ধুনীয়া এখন মেখেলা আছে চাওক এইখন হৈছে মেখেলা খুব ধুনীয়া ধুনীয়া এখন মেখেলা আছে আৰু ইয়াৰ লগত এটা ব্লাউজ পিচ আছে ব্লাউজ পিচটো অল অভাৰ কাম কৰা গোটেই গাত ফুটাৰ কাম কৰা বিৰাট ধুনীয়া এটা ব্লাউজ পিচ আছে আৰু কাপোৰযোৰ আপোনালোকে আমাৰ পৰা মাত্ৰ 3000 টকাত ক্ৰয় কৰিব পাৰিব খুব ধুনীয়া গ্ৰীণ কালাৰ ডিপ গ্ৰীণ কালাৰ আৰু গেৰ' ডিজাইন পিংক আৰু ব্লু কালাৰ ফুটাৰ কাম কৰা আছে খুব ধুনীয়া এটা হেণ্ডমেড ছেমি চিল্ক মেখেলা চাদৰ আৰু কাপোৰযোৰ এইটো হৈছে আসল আসলটোত লতা ডিজাইন দিয়া আছে আৰু গুল গুল বুটা ডিজাইন দিয়া আছে খুব ধুনীয়া আৰু পিন্ধি আপোনালোকে বহুত আৰাম পাব এটা পাৰ্টি ৱেৰ মেখেলা চাদৰ যোৰা খুব ধুনীয়া চাওকচোন ডিপ গ্ৰীণ কালাৰ
আর লগত আছে সাইড পটি সাদরখনৰ সাইড পটি দিব ছটা আর ইয়ার লগত আছে এখন মেখেলা আর সাইড পটি ব্লাউজ পিস এখন আছে মেখেলা খুব ধুনিয়া এখন মেখেলা থাকিব আর মেখেলাখন উপরের লগে প্রায় দুটা আছে লগত এটা ব্লাউজ পিস থাকিব ব্লাউজ পিস তো গুটেই গাত গুনার কাম করা আছে আর এটা সাইড পটি আছে আর এই জোড়াটো আপনাদেরকে আমার পৰা মাত্র 3000 টাকা ক্রয় করিব পাৰিব মই যিবিলাক মেখেলা চাদৰ আপোনালোকক দেখালো গোটেইবিলাক মেখেলা চাদৰ আপোনালোকে আমাৰ দোকানত আছে আৰু আপোনালোকে অনলাইন অফলাইন দুইটা প্ৰক্ৰিয়াৰে আমাৰ পৰা ক্ৰয় কৰিব পাৰিব গতিকে আমাৰ হোৱাটছআপ নাম্বাৰ দিয়া আছে 8828447768 নাম্বাৰটোত আমাৰ লগত যোগাযোগ কৰিব আৰু আপোনালোকে আমাৰ ফেচবুক পেজত আমাৰ বিভিন্ন কালেকশ্যন চাব পাৰিব আমাৰ ফেচবুক পেজটোৰ নাম হৈছে ডিয়ামো মেখেলা চাদৰ কালেকশ্যন আৰু আপোনালোকে ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু আজিৰ আপনাদের যিখিনি কাপড় দেখালো যদি ভাল লাগছে আপনাদের প্লিজ লাইক করব আর নেক্সট ভিডিওলে মই আপনাদের আসর আকো আহিম আর শেষরলে ভিডিওটি চার ধন্যবাদ।